অভাৰ কোৱালিফাই হৈ বহুতো প্ৰাৰ্থীয়ে এ ডি আৰ ই গেট ফ'ৰ চাকৰি পাইছে, চাকৰি জইন কৰিছে, তেওঁলোকে দৰমহা পাইছে ইতিমধ্যে, কিন্তু তেওঁলোকৰ হ'ব পাৰে বিপদ, অৰ্থাৎ বিপদৰ সংকেত আহি আছে। হয় মুখ্যমন্ত্ৰী মহোদয়ক স্মাৰকপত্ৰ, এ ডি আৰ ই এডিচনেল লিষ্ট ওলোৱাৰ পাছত হয়তো এ ডি আৰ ই ছেকেণ্ড লিষ্ট ওলোৱা সম্ভাৱনা আছে, হয়তো ওলাব পাৰে। মুখ্যমন্ত্ৰী মহোদয়ক বহুতো প্ৰাৰ্থীয়ে কৰিছে সাক্ষাৎ। আজি এই বিষয়কেইটাৰ ওপৰত ভিডিঅ'টোত ভালদৰে আলোচনা কৰা হ'ব। ভিডিঅ'টো আপোনালোকে অলপ পৰিস্কৃত নকৰাকৈ শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ। আৰু যিসকল নতুনকৈ আহিছে চেনেলটোলৈ, চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে নতুন ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়। এতিয়া বহুত বেছি বুজাই পিনি ক'ব নালাগে, আপোনালোকে গম পায় যে এ ডি আৰ ই গ্ৰেড ফ'ৰ বাবে আপোনালোকৰ কিমান আছিলে কোৱালিফিকেশ্যন, 8 পাছৰ পৰা আপোনালোকলৈ মেক্সিমাম 12 পাছ। যদি মই সেই নিৰ্দিষ্ট বিজ্ঞাপন তাৰিখ ওলোৱাৰ আগতে যদি মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছোঁ, তো তেনেক্ষেত্ৰত কি আছিলে, মেক্সিমাম দিছিলে হায়াৰ ছেকেণ্ডেৰী পাছ। আৰু যদি মই সেই মোৰ যদি এক্সেঞ্জত যদি মোৰ নাম ভৰাই থোৱা আছে হায়াৰ ছেকেণ্ডেৰীলৈকে, মই ভাবিছোঁ ডিগ্ৰীটো নিদিলে ধৰা নপৰিম বা তেনেকুৱা ধৰণৰ হ'ব ইত্যাদি কথা, তো তেনেক্ষেত্ৰত যদি মই এপ্লাই কৰাৰ পাছত মোৰ চাকৰি হয়, তো তেনেক্ষেত্ৰত কি হ'ব, মই সেইটো আইনমতে দণ্ডনীয়। আৰু আপোনালোকে তেনেক্ষেত্ৰত গম পায় ছেল্ফ ডিক্লেৰেশ্যন আৰু আণ্ডাৰটেকিঙত তেনেদৰে চহী কৰিব লগা হৈছে যে মই ইয়াতকৈ উচ্চ শিক্ষিত নহয়, বা এইখিনি মোৰ যিখিনি মই ইয়াত চহী কৰিছোঁ বা যিখিনি তথ্য দিছোঁ সেইখিনি সকলো মতে শুদ্ধ, আৰু মই যদি ইয়াত কিবা এটা ভুল হ'বলগীয়া হয় তেনেহ'লে আইনমতে মই সেইখিনি দণ্ডনীয় বুলি তেনেদৰে আপোনালোকে ছেল্ফ ডিক্লেৰেশ্যন হওক আণ্ডাৰটেকিঙত আপোনালোকে চহী কৰিছে, আৰু তেনেদৰে কৰা উচিতো নহয়। কাৰণ কেলৈ, যদি কোনোবা উচ্চ শিক্ষিত হয়, কাৰণ কেলৈ মেক্সিমাম দিছে হায়াৰ ছেকেণ্ডেৰী পাছ, তেনেকৈ হোৱাৰ ফলত যিসকলৰ বাবে গ্ৰেড ফ'ৰ প্ৰাৰ্থীটো চাকৰি ওলাইছে তেওঁলোকক সুবিধাটো দিয়া উচিত। কাৰণ কেলৈ গ্ৰেড থ্ৰী ওলাইছে, তেওঁ যদি ডিগ্ৰী হয়, কোনোবা অভাৰ কোৱালিফাইড হয়, তেওঁলোকে গ্ৰেড থ্ৰী দিব পাৰে, বা বিভিন্ন ধৰণৰ পদ আছে ডিগ্ৰীসকলৰ বাবে, তেওঁলোকে সেইখিনি দিয়া উচিত। কাৰণ কেলৈ লোকৰ ভাত কাঢ়ি আনিব নালাগে, তেনেকুৱা বুলি কিছুমান কথা আছে। বাৰু যি কি নহওক, এই বিষয়টোৰ ওপৰত কি কৈছে আপোনালোকে গম পায়। যোৰহাটলৈ দুদিনীয়া কাৰ্যসূচীৰে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহিছিলে কাজিৰঙা ইউনিভাৰ্চিটি আৰু আপোনাৰ চুকাফা সমন্বয় ক্ষেত্ৰ। তো তাতে কি কৈছে, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক স্মাৰকপত্ৰ দিছে, RTI মাৰি পিনি তেনেদৰে কোৱা হৈছে, বহুতো প্ৰাৰ্থীয়ে তেনেদৰে কি কৈছে, স্মাৰকপত্ৰ দিছে যে এনেকৈ অভাৰ কোৱালিফাইড হৈছে, এইখিনি বিহিত ব্যৱস্থা কৰিব লাগে বা কেনেকুৱা ধৰণে কি কৰিব লাগে সেইখিনি তেনেদৰে স্মাৰকপত্ৰৰ যোগে জনাইছে। আৰু তাৰ লগতে কি কৈছে যে আকৌ যিসমূহ পদ থাকি গ'ল অভাৰলেপিঙৰ ফলত, তেনেদৰে যদি আকৌ এখন লিষ্ট ওলায় তেতিয়া বহুতো সুবিধা হ'ব, তেনেদৰে সেইখিনি কৈছে। অভাৰ কোৱালিফাইড হোৱা পাছত এইখিনি যদি ব্যৱস্থা গ্ৰহণ কৰে কেনেকুৱা ধৰণৰ কি হ'ব নহয়, তো তেতিয়াতো নিশ্চয় আৰু পদ খালী হ'ব তেনেকুৱা ক্ষেত্ৰত। মুঠৰ ওপৰত তেনেদৰে সেইখিনি স্মাৰকপত্ৰ দিছে দুয়োটা বিষয়ৰ ওপৰত। তাৰ সেই স্মাৰকপত্ৰৰ ওপৰত যদি আমি ভিত্তি কৰি চাওঁ, তেনেহ'লে এ ডি আৰ ই যি এডিচনেল লিষ্ট ওলোৱা কথা আছে, আপোনালোকে গম পায় জুলাই শেষৰ ফালে আপোনালোকৰ সেইখিনি ওলাব এ ডি আৰ ই এডিচনেল লিষ্ট। এডিচনেল লিষ্ট কোনখিনি আপোনালোকে গম পায়, সমান নম্বৰ পোৱাখিনি, যিসকল বয়সত বেছি আছিলে তেওঁলোকক সেইখিনি এপইণ্টমেণ্ট দিয়া হ'ল, আৰু কম থকাসকলক অৰ্থাৎ সমান নম্বৰ পাইছিলে তেওঁলোকৰ এখন এডিচনেল লিষ্ট ওলাব। তাৰ ওলোৱা হয়তো পাছত যদি এইখিনি এনেদৰে হয় আৰু স্মাৰকপত্ৰ দিয়া মতে যদি কামখিনি হ'বলৈ হয়, অভাৰ কোৱালিফাইডসকলক যদি বাছি পিনি তেনেদৰে সেইখিনি গম পাইছেই তেওঁলোকৰ বাবে বিপদটো আহি আছে, যদি এইখিনি তেনেদৰে কোৱা মতে সকলোখিনি কাম হৈ যায়, আৰু হয়তো এইখিনি এ ডি আৰ ই ছেকেণ্ড লিষ্ট ওলোৱা সম্ভাৱনা এটা আছে, তো তেনেক্ষেত্ৰত সেইখিনি সাৱধান হ'ব লাগে যিকোনো ক্ষেত্ৰত। কাৰণ কেলৈ, যিটো যোগ্য, যদি কোনোবা বিএ পাছ হয়, অভাৰ কোৱালিফাইড হয়, সেই তেওঁ বেলেগ এটা চাকৰিৰ বাবে এপ্লাই কৰিব লাগে। কাৰণ কেলৈ, যিজনক যোগ্যজনক অগ্ৰাধিকাৰ দিয়াটো উচিত, অৰ্থাৎ নিজে কোনোবা যদি অভাৰ কোৱালিফাইড হৈ পিনি সেইটোত তেনেদৰে এপ্লাই কৰে, তেতিয়া বহুতৰ বাবে কি হয়, বহুতো অসুবিধা আহি পৰে। তো তেনেক্ষেত্ৰত এতিয়া কি হয়, আপোনালোকে আগন্তুক দিনত গম পোৱা যাব যে এইখিনি স্মাৰকপত্ৰ দিছে আৰু সেইখিনি প্ৰথম পৰ্যায়ৰ পৰাই লাগি আছে যে বহুতো অভাৰ কোৱালিফাইড তেনেদৰে আছে বুলি। তো সেইখিনি অৱশেষত তেনেদৰে মাননীয় মুখ্যমন্ত্ৰীগৰাকীক স্মাৰকপত্ৰ দিয়া হৈ গৈছে। তো তেনেদৰে এ ডি আৰ ই আকৌ যদি কিবা এখন মানে ছেকেণ্ড লিষ্ট ওলোৱাৰ ক্ষেত্ৰত বা অভাৰ কোৱালিফাইডসকলক সেইখিনি ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি। চ' সেইখিনি শেষ পৰ্যায়ত কি হয় আমি গম পাম আগন্তুক দিনত। আজি ভিডিঅ'টো এইখিনি আছিলে, হয়তো ছেকেণ্ড লিষ্ট ওলাব পাৰে বা ওলোৱা সম্ভাৱনা আছে।